নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল সকলোকে বিজ্ঞান ফাৰি চেনেলটো স্বাগতম জনাইছোঁ ময়েজ তোমালোকৰ কাৰণে লৈ আছোঁ এটা নতুন ভিডিঅ' এই ভিডিঅ'ত মই তোমালোকক অসম জাতীয় বিদ্যালয়ৰ ক্লাছ ছেভেনৰ অনুসৰণি ফাইভ বি ৰ দুই তিনি আৰু চাৰি নং প্ৰশ্ন শিকাম এই ভিডিঅ'ৰ আগত মই তোমালোকক চাৰি সাত আঠ আৰু ন এই চাৰিটা লেচন বহুত ভালদৰে সম্পূৰ্ণকৈ শিকাইছোঁ যদি তোমালোকে সেই লেচনকেইটা ভিডিঅ' চোৱা নাই তেনেহ'লে এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যাই চাই ল'বা এতিয়া মই বেছি দূৰ নকৰি আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ' দুই নম্বৰ প্ৰশ্ন কি সুধিছে যে এটা সমদ্বী বাহু ত্ৰিভুজৰ সমদ্বি বাহু ত্ৰিভুজ বুলি কৈছে তোমালোকে নিশ্চয় সমদ্বী বাহু ত্ৰিভুজ মানে কি জানা যি ত্ৰিভুজৰ দুটা বাহু সমান সেই ত্ৰিভুজক কি বুলি কোৱা হয় সমদ্বী বাহু ত্ৰিভুজ বুলি কোৱা হয় কৈছে এটা সমদ দি বাহু ত্ৰিভুজৰ শীৰ্ষ কোণৰ মাপ মানে সমান বাহু দুটাৰ মাজৰ যিটো কোণ সেই কোণটোৰ মাপ হৈছে এশ বিশ ডিগ্ৰী ভূমি সংলগ্ন কোন দুটাৰ মাপ আমাৰ কি উলিয়াব লাগে ধৰা হল এইটো এটা ত্ৰিভুজ যাৰ নাম আমি দিলো এ বি চি আমাক কৈছে যে সমদাহ ত্ৰিভুজ গতিকে দুটা বাহু সমান ধৰা হল যে এইটো বাহু আৰু এইটো বাহু সমান মানে কি এ বি বাহু আৰু এ চি বাহু দুটা সমান কৈছে ইহঁতৰ শীৰ্ষ কোণ শীৰ্ষ কোণ মানে এই সমান বাহু দুটাৰ মাজৰ কোন মাজৰ কোন কেইটো এই কোনটোৰ যুগ কিমান দিয়া আছে আমাৰ এশ বিছ ডিগ্ৰী দিয়া আছে কৈছে যে ভূমি সংলগ্ন মানে ভূমিৰ লগত লাগি থকা মানে এইটো ভূমি এই ভূমিৰ লগত লাগি থকা এই কোন দুটাৰ কি জোখ উলিয়াবলৈ দিছে যিহেতু এই দুটা বাহু সমান আমি জানো সমান বাহু দুটাৰ আমি আগতে ধৰ্ম পাই আহিছিলো তোমালোকৰ মনত আছে যে সমান বাহু দুটাৰ বিপৰীত কোন দুটা কি সমান গতিকে এই বাহু দুটা যিহেতু সমান গতিকে এই বাহুৰ বিপৰীত কোন এইটো আৰু এই বাহুৰ বিপৰীত কোন কি এইটো গতিকে এই গতিকে এই কোন দুটাৰ যোখ সমান হব যিটো যদি দহ ডিগ্ৰী হয় এইটো কিমান হ'ব দহ ডিগ্ৰী হ'ব এইটো পঞ্চাছ হ'লে এইটো পঞ্চাছেই হব গতিকে আমাক কি কি দিয়া আছে লিখি লাহা পোনপ্ৰথমতে আমি এটা কি ত্ৰিভুজ লৈছো যে এ বি চি এটা আমি সমদ্ৰি বাহু ত্ৰিভুজ লৈছো ত্ৰিভুজ লৈছো যাৰ কি এ বি বাহু এ চি বাহুৰ কি সমান এ বি বাহু কি এ চি বাহুৰ সমান ইয়াতে আমাক এইবিলাক কি কুৱেশ্যনত দিয়া নাছিল এ বি এ চি তুমি ইয়াতে পি কি ৱাৰ লিখিব পৰা নিজৰ ইচ্ছা আৰু আমাক দিয়া আছে যে আমাক দিয়া আছে যে এংগেল শীৰ্ষ কোন শীৰ্ষ কোন কি এ শীৰ্ষ কোন এ ইকুৱেল কিমান দিয়া আছে এশ বিশ ডিগ্ৰী দিয়া আছে আমি ক'ব পাৰোঁ যে এংগেল বি ইকুৱেল টু এংগেল চি বি আৰু চি কোন দুটা সমান কাৰণ এই দুটা কি সমান সমান বাহুৰ বিপৰীত কোন এইটো এটা ধৰ্ম হয় এই ধৰ্মৰ বিষয়ে আমি আগৰ ভিডিঅ'কেইটাত আলোচনা কৰিছোঁ যদি তোমালোকে ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে এই ভিডিঅ' ডিছক্ৰিপশ্যনত যায় চাই ল'ব পাৰা গতিকে আমি এতিয়া এই প্ৰশ্নটো সমাধান কৰোঁ আমি জানো যে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি কিমান এশ আশী ডিগ্ৰী গতিকে লিখিব পাৰো যে এংগেল এ প্লাছ এংগেল বি প্লাছ এংগেল চি ইকুৱেল টু কি ওৱান এইট্টি ডিগ্ৰী লিখিব পাৰোঁ আমি জানো ত্ৰিপুজাৰ তিনিটা অন্তঃগোণৰ সমষ্টি এশ আশী ডিগ্ৰী লিখিলোঁ যিহেতু আমি ইয়াতে এৰ মান জানো কিমান এশ বিছ ডিগ্ৰী গতিকে কি আমি এশ বিছ ডিগ্ৰী লিখিব পাৰোঁ প্লাছ এংগেল বি প্লাছ চ' আমি এংগেল চিৰ ঠাইত আমি কি এংগেল বি বুলি লিখিব পাৰোঁ কাৰণ যিহেতু এই কোন দুটা সমান গতিকে চিৰ ঠাইত বি আমি কি লিখিব পাৰিম সমান কি লিখিব পাৰোঁ আমি এশ আশী ডিগ্ৰী চোৱা এইফালে এশ বিছ যোগ এইফালে বিকে আমি লিখিব পাৰো চোৱা এংগেল বি প্লাছ এংগেল বি মানে দুয়োটা এংগেল বি গতিকে আমি লিখিব পাৰোঁ দুটা এংগল বি মানে কি টু এংগেল বি সমান আমি কি লিখিব পাৰোঁ এশ আশী বিয়োগ কিমান এশ বিছ চ আমি লিখিব পাৰো টু এংগেল বি ইকুৱেল টু এশ আশীৰ পৰা এশ বিছ গ'লে কিমান থাকিব ষাঠি ডিগ্ৰী গতিকে ইফালে দুইটো কি হৈ আছে বি এংগেল বিৰ লগত হৰণ এইফালে কি হ'ব শৰণ গতিকে লিখি কৰোঁ যে এংগেল বি ইকুৱেল টু ছিক্সটি ডিগ্ৰী ডিভাইডেড বাই টু দুই এযোৰ আমি ষাঠিক হৰণ কৰোঁ কিমান বাৰ যাব ত্ৰিছ বাৰ যাব গতিকে আমাৰ কি এংগেল বি ৰ মান আহিল কিমান ত্ৰিছ ডিগ্ৰী যিহেতু এংগেল বি আৰু এংগেল চি সমান গতিকে আমি ক'ব পাৰোঁ যে এংগেল চি ইকুৱেল টু থাৰ্টি ডিগ্ৰী আমি ইয়াতে লিখি দিব লিখি দিব পাৰোঁ যে যিহেতু এংগেল বি ইকুৱেলি দিব পাৰো যেলগ্ন কোন দুটাৰ ভূমি সংলগ্ন কোন দুটাৰ মাপ ত্ৰিশ ডিগ্ৰী আৰু ত্ৰিশ ডিগ্ৰী তোমালোকে নিশ্চয় এই কুৱেশ্যনটো বহুত ভালদৰে বুজি পাইছা এতিয়া আমি ইয়াৰ পৰৱৰ্তী প্ৰশ্নটো সমাধান কৰো চাবা তিনি নং প্ৰশ্নটো আমাক কি সুধিছে যে এটা সমাধিবাহু ত্ৰিভুজ সমদ্বি বাহু মানে কি যি ত্ৰিভুজৰ দুটা বাহুৰ মাপ সমান এটা সমাধিবাহু ত্ৰিভুজৰ ভূমি সংলগ্ন কোন দুটাৰ প্ৰতিটোৰে মাপ চল্লিছ ডিগ্ৰী কৈছে যে আমাৰ এটা সমাধিবাহু ত্ৰিভুজ ধৰাল এইটো এটা সমাধিবাহু ত্ৰিভুজ যাৰ নাম আমি দিলোঁ পি কিউ আৰ আমাক কৈছে যে ভূমি সংলগ্ন কোন দুটাৰ যোগ হৈছে চল্লিছ ডিগ্ৰী চল্লিছ ডিগ্ৰী আৰু যিহেতু সমদ দিৱস ত্ৰিভোজ বুলি কৈছে আমি ধৰা হ'ল যে পি কিউ বাহুটো পি আৰ বাহুৰ সমান আমাক কৈছে যে শীৰ্ষ কোনটোৰ জোখ উলিয়াব লাগে এইটো কি উলিয়াকৈ একেবাৰে সহজ আমি ত্ৰিভুজৰ তিনিটা অন্ত কোনো ধৰ্মৰ হয় এইটো কি বাঢ়িব পাৰিম গতিকে পোনপ্ৰথমতে আমাক কি দিয়া আছে যে পি কিউ আৰ এটা সমদ দিব্ৰিভুজ যাৰ কি পি কিউ বাহুটো পি আৰ বাহুৰ সমান পি কিউ ইকুৱেল টু পি আৰ আৰু আমি ইয়াতে ক'ব পাৰোঁ যে আমাক দিয়া আছে যে আমাক দিয়া আছে যে ভূমি সংলগ্ন কোন দুটাৰ মাপক্ৰমে কিউ ইকুৱেল টু ফৰ্টি ডিগ্ৰী আৰু আৰ ইকুৱেল টু ফৰ্টি ডিগ্ৰী গতিকে আমাৰ কি শীৰ্ষ কোন পি উলিয়াব লাগে গতিকে আমি ক'ব পাৰোঁ যে এংগেল পি প্লাছ এংগেল কিউ প্লাছ এংগেল আৰ ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী চোৱা এংগল পি ৰ আমি মান নাজানো গতিকে এইটো এনেই থাকক কিউৰ মান জানো কিমান চল্লিছ ডিগ্ৰী আৰৰ মান জানো চল্লিছ ডিগ্ৰী সমান এশ আশী ডিগ্ৰী চোৱা চল্লিছ চল্লিছ কিমান হ'ব আশী গতিকে আমি এইটো লিখোঁ যে এংগেল পি ইকুৱেল টু এইটি ডিগ্ৰী ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী এংগেল পি ইয়াতে কি লিখোঁ আমি এংগেল পি ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী এইফালে এইটো প্লাছ সেইফালে মাইনাছ গতিকে মাইনাছ এইট্টি ডিগ্ৰী গতিকে আমাৰ কি এংগেল পিৰ মান কিমান আহিব এশ ডিগ্ৰী গতিকে আমি ক'ব পাৰোঁ যে এতে এটাকে শীৰ্ষ কোণৰ মাপ সমান কিমান এশ ডিগ্ৰী তোমালোকে নিশ্চয় এই কুৱেশ্যনটো বুজি পাইছা এতিয়া আমি ইয়াৰ পৰৱৰ্তী প্ৰশ্নটো সমাধান কৰোঁ এতিয়া আমি চাৰি নং প্ৰশ্নটো সমাধান কৰোঁ চোৱা চাৰি নং প্ৰশ্নটো আমাক কি হৈছে ত্ৰিভুজ পি কিউ আৰৰ পি কিউ ইকুৱেল টু কিউ আৰ মানে এটা ত্ৰিভুজ দিছে আমাক কি পি কিউ আৰ ধৰল এইটো এটা ত্ৰিভোজ যিটোৰ নাম আমি চি পি কিউ আৰ য'ত পি কিউ বাহুটো কিউ আৰ বাহুৰ সমান য'ত এই পি কিউ বাহুটো কিউ আৰ বাহুৰ সমান আৰু এংগেল পি ইকুৱেল আমাক ডিগ্ৰী এই কোনটো আছে আমাক ডিগ্ৰী বাকী কোন দুটাৰ চোৱা আমি ইয়াৰে পৰা অতি সহজতে আমি কি বাকী কোন দুটাৰ জোখ আমি উলিয়াব পাৰিম আমি জানো যে সমান সমান বাহুৰ বিপৰীত কোন দুটা কি সমান যিহেতু এই বাহু দুটা সমান গতিকে এই বাহুৰ বিপৰীত কোন এইটো আৰু এই বাহুৰ বিপৰীত কোন কি এইটো গতিকে আমি ক'ব আৰু এংগেল পি আৰু আৰ কি হ'ব সমান হ'ব কাৰণ সমান বাহুৰ বিপৰীত কোন দুটা সমান গতিকে এই কোনটো কিমান হ'ব থাৰ্টি ফাইভ ডিগ্ৰী হ'ব এই এই কোন দুটাৰ যোগ জানিলে আমি কি কিউৰ মান কি আমি অতি সহজতে বাহিৰ কৰিব পাৰিম গতিকে পোন প্ৰথমতে আমাক কি কি দিয়া আছে লিখি ল'ব আহা পোন প্ৰথমতে আমাক দিয়া আছে যে পি কিউ আৰ ত্ৰিভুজৰ পি কিউ ইকুৱেল টু কিউ আৰ গতিকে আমি ইয়াৰে পৰা ক'ব পাৰোঁ যে গতিকে আমি ইয়াৰ পৰা ক'ব পাৰো যিহেতু বাহু দুটা সমান এই কোন দুটাও কি হ'ব সমান হ'ব গতিকে আমি ক'ব পাৰোঁ যে এংগেল পি ইকুৱেল টু এংগেল আৰ কাৰণ কি এই বাহু দুটা কি সমান আৰু সমান বাহুৰ বিপৰীত কোন দুটাও কি হয় সমান হয় আৰু আমাক ইয়াতে দিয়া আছে কি এংগেল পি ইকুৱেল টু থাৰ্টি ফাইভ ডিগ্ৰী এতিয়া কি আমি ক'ব পাৰোঁ যে এংগেল আৰ ইকুৱেল থাৰ্টি ফাইভ ডিগ্ৰী বুলি ক'ব পাৰোঁ কাৰণ যিহেতু কি এংগেল পি ইকুৱেল টু এংগেল আৰ গতিকে আমাৰ কি কোনটোৰ যুগ কি বা ডাইৰেক্ট আমি বাহিৰ কৰিলোঁ এতিয়া আমি কিউৰ মান বাহিৰ কৰিম গতিকে আমি ইয়াতে লিখিব পাৰোঁ যে উই ন' ডেট বা আমি জানো যে এংগেল পি প্লাছ এংগেল কিউ প্লাছ এংগেল আৰ ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী আমি জানো ত্ৰিভূজাৰ তিনিটা কোনো সমষ্টি কিমান এশ আশী ডিগ্ৰী গতিকে আমি ইয়াতে কিমানবিলাক বাহিৰ দিব পাৰোঁ এংগেল পি ইমান থাৰ্টি ফাইভ ডিগ্ৰী এংগেল কিউৰ মান থাৰ্টি ফাইভ ডিগ্ৰী এংগেল আৰৰ মান কি আমি কি বাহিৰ কৰিম গতিকে এতিয়া লিখিব আৰু আমি এইট্টি ডিগ্ৰী ওৱান এইট্টি ডিগ্ৰী থাৰ্টি ফাইভ আৰু থাৰ্টি ফাইভ কিমান হ'ব ছেভেণ্টি ডিগ্ৰী প্লাছ আৰ ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী গতিকে চোৱা সত্তৰ যুগালে বিয়োগ গতিকে আমি লিখো এংগেল আৰ ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী মাইনাছ ছেভেণ্টি ডিগ্ৰী গতিকে আমাৰ আৰ কোনটোৰ যুগ কিমান ওলাব এশ আশীৰ পৰা সত্তৰ কালে এশ দহ ডিগ্ৰী আমাক কুৱেশ্যন সুধিছিল যে বাকী কোন দুটাৰ মাপ নিৰ্ণয় কৰা আমি এতিয়া ক'ব পাৰোঁ যে বাকী কোন দুটাৰ যুগ বাকী কোন দুটাৰ মাপ ক্ৰমে কিমান কিমান হ'ব থাৰ্টি ফাইভ ডিগ্ৰী আৰু এশ দহ ডিগ্ৰী থাৰ্টি ফাইভ ডিগ্ৰী আৰু কিমান এশ দহ ডিগ্ৰী তোমালোকে নিশ্চয় কৈছো বহুত বুজি পাইছে এইখিনি আছিলে আমাৰ আজিৰ ভিডিঅ' তোমালোকে নিশ্চয় আজিৰ ভিডিঅ' থকা গণিবিলাক বহুত ভালদৰে বুজি পাইছা যদি যদি বুজি পাইছা তেনেহ'লে নিশ্চয় এই ভিডিঅ'ত লাইক কৰিব কমেণ্ট কৰিবা তোমালোকৰ লগৰীয় বন্ধু বান্ধৱীসকলক এই ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি তুমি এই চেনেলটোত প্ৰথম আহিছা তেনেহ'লে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিবা ঘণ্টাৰ বটনটো দাব দিবা যাতে ভিডিঅ'টো পাব ধন্যবাদ